চব এই বৰবুল্লা মহাবিদ্যালয় আৰু যিখিনি আমাৰ ছাত্ৰ ছাত্ৰী আৰু শিক্ষক আমি গোটেইখিনিয়ে মিলি পেলাই আজি মানে এটা নতুন দিন আৰম্ভ কৰিছোঁ নতুন ছাত্ৰ ছাত্ৰীৰ আগমনক লৈ পেলাই। গতিকে ভাল লাগিছে, তাৰ লগে লগে এটা নতুন সংকল্প লৈছোঁ। সংকল্পটো কি, আমি বিচাৰোঁ ইয়াতে কলেজত অকল আৰ্টছ ষ্ট্ৰীম আছে, ছায়েন্স এণ্ড কমাৰ্চৰ কাৰণে আমি চেষ্টা কৰিম অহা বছৰ। সেই সংকল্প আমি সকলোৱে ললোঁ আৰু মুখ্যমন্ত্ৰী মহোদয় আৰু শিক্ষামন্ত্ৰীক অৱগত কৰি পেলাই যাতে আমি ছায়েন্স ষ্ট্ৰীমৰ কাৰণে আবেদন কৰিব পাৰোঁ আৰু যাতে আনিবও পাৰোঁ। আৰু দ্বিতীয় কথা, আমি যিহেতু ছাত্ৰ ছাত্ৰীসকলৰ কিছুমান মনৰ কথা জানিবৰ কাৰণে মই অনুগ্ৰহ কৰিছোঁ যে অহা মাহত বা এনেকুৱা তেনেকুৱা ডেট এটা ল'ম। তেওঁলোকৰ কিছুমান কথা মাক বাপেকক ক'ব নোৱাৰে, শিক্ষক শিক্ষয়িত্ৰীক ক'ব নোৱাৰে, কিন্তু বায়েকক ক'ব পাৰে। বহুত সমস্যা থাকে ন, বহুত ধৰণৰ প্ৰব্লেম ফেচ কৰি থাকে বা কিবা আগলৈ কিবা বনিবলৈ ইচ্ছা কৰে, হ'বলৈ ইচ্ছা কৰে, কোচিং চোচিং এনিথিং আণ্ডাৰ দ্য স্কাই। মই তেওঁলোকৰ লগত ডিছকাশ্যনত বহিম, তেওঁলোকৰ টেলেণ্টৰ বিষয়েও জানিম। গতিকে সেই অন্তৰ্গতটো ছাত্ৰ ছাত্ৰীৰ লগত এই মহাবিদ্যালয়খনত বহুকেইজন শিক্ষক কৰ্মচাৰী চাকৰি নিয়মীয়া হোৱা নাই, এই ক্ষেত্ৰত আপুনি হয় এইটো প্ৰচেষ্টা চলি আছে, তেওঁলোকে আবেদন কৰিছে, সেইখিনি আগবঢ়াই দিয়া হৈছে, অতি সোনকালে হ'ব। আৰু যিহেতু আমাৰ চৰকাৰে শিক্ষাৰ ক্ষেত্ৰত দেখিছে কিমান প্ৰচেষ্টা, 10,000 কোটি টকা কিমানখিনি চেংচন কৰিছে, নতুন নতুন হাইস্কুলৰ নতুন নতুন বিল্ডিংবিলাক আমি বনাবলৈ চেষ্টা কৰিছোঁ, যে আমাৰ অনুমোদন দিছে। আৰু এটা শিক্ষা ক্ষেত্ৰত এটা নতুন ধৰণৰ এটা আহিছে প্ৰসাৰ এটা, গতিকে সেই অনিয়মীয়া যিখিনি আছে সেইখিনি নিয়মীয়া হ'ব বুলি আশা কৰিছোঁ। আৰু আমি ভাবোঁ ইয়াত ল'ৰা ছোৱালীখিনি বাহিৰত পঢ়িবলৈ যায়, গতিকে ছায়েন্স এণ্ড আৰ্টছ এটাই সেইটো সকলোতকৈ এই মুহূৰ্তত প্ৰয়োজনীয় এইখন কলেজৰ।